গৈছোঁ। তো ফাৰ্ষ্ট ডে আমাৰ গোটেই ৰাইডাৰখিনি আহিছে, ৰাতি হৈ গৈছে গোটেইখিনি। তো ফাৰ্ষ্ট ডে আমাৰ তেনেকুৱা প্ৰগ্ৰাম এনেকুৱা একো নাছিলে, কালচাৰেল প্ৰগ্ৰাম আছিলে। তো ছেকেণ্ড ডে আজি আমি মিট পাইছোঁ, গেমছ আছিলে আমাৰ, এনেকুৱা পাঞ্জা আছিলে, টাগ অফ ৱাৰ আছিলে, শ্লো ৰেচ আছিলে, তাৰপিছত আমাৰ বিভিন্ন ইয়াৰ লোকেল যিখিনি কলা সংস্কৃতি সেইটো আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ, পিছফালে হৈ আছে চাব। তো সেইখিনিকে আমি গোটেই যিমান অল অভাৰ ইণ্ডিয়াৰ পৰা যিখিনি ৰাইডাৰ আহিছে তেওঁলোকক মানে আমাৰ বিশ্বনাথ চাৰিআলি এক্সপ্ল'ৰ কৰিবলৈ মানে গোটেই যিমানখিনি আমাৰ অল অসমৰ যিমানখিনি অসমৰ পৰা আহিছে, কিছুমান বাহিৰৰ পৰাও আহিছে, তো সেইখিনি মানে এটা মিটআপ হৈছে। বেলেগ মানে তেওঁলোকে বিশ্বনাথ চাৰিআলিৰ নিউ ৰাইডাৰ্চ মিটৰ যিখিনি পাতিছে, যিটো অৰ্গেনাইজ কৰিছে, ইয়াত অভাৰঅল আপোনালোকৰ ইয়াৰ কালচাৰেল শ্ব' এটাও আছে, যিহেতু আপুনি যিখিনি বস্তু তেওঁলোকে নাজানে। চাপ'জ মই লখিমপুৰৰ পৰা আহিছোঁ, মই মানে বিশ্বনাথ চাৰিআলিৰ ভিতৰত যে কাৰ্বি গাঁওখন চাম আজিয়ে গম চাপ'জ, তো ভাল পাইছোঁ ইয়াত ঠিক তেনেকৈ বহুতে বহুতৰ বিভিন্ন ধৰণৰ এক্সপিৰিয়েঞ্চ হৈছে। আৰু মেইনলি আমাৰ অতিথিসকলে যাতে কোনো অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে ৰাখিছে চকু। বিশ্বনাথ চাৰিআলিৰ বিভিন্ন স্থানৰ পৰা এই ৰাইডাৰ্চ মিট চাবলৈ স্থানীয় ৰাইজৰ সোঁত বৈছে। বিশেষকৈ দেশৰ ভিন্ন প্ৰান্তৰ পৰা অহা ভিন্ন ভাষা ভাষীৰ লোকসকলৰ মাজত ভাতৃত্ববোধ বৃদ্ধি কৰাৰ উদ্দেশ্যে আয়োজন কৰা এই অনুষ্ঠানত স্থানীয় লোকসকলোৱে যথেষ্ট সঁহাৰি প্ৰদৰ্শন কৰিছে। ইফালে আজি সামৰণি পৰে এই অনুষ্ঠানটো।